এণ্ড অল ৰাইট গাইজ এইচাইডে আপোনালোকে দেখা পালে কি আমাৰ এইটো ডিভি হয় একচুৱেলি যোনটো এৰত লাগিব আৰু আমি ডিভিটো লগাই ল'লোঁ আৰু এতিয়া যে স্ক্ৰু কৰিব লাগিব বাট এনেকৈ উইদাউট স্ক্ৰু এবাৰ আপোনালোকক চাউণ্ড শুনাই আছোঁ কেনেকুৱা আমাৰ ডিভিৰ চাউণ্ড গাইজ জীৱনত মই ডুবিছিলোঁ এই ল'ৰাটোৰ কাৰণে ডুবিছিলোঁ তেতিয়াৰ পৰা ভয় পুৰা ইয়াতে কিমান দূৰ জানা এনে কৈছোঁ গাইজ দেখা যায় আমাক শিকাই আছে কিন্তু মোৰ কনফিডেণ্ট বিল্ডআপ হোৱা নাই কিয় কাৰণে মই বিশ্বাস নকৰোঁ সিহঁতক মোৰ বেকত একচুৱেলি এটা ইঞ্জাৰী হৈছে আৰু সেইটো কাৰণে মানে 4-5 দিন হ'ল এনেকুৱা What is up people, welcome to another vlog and guys আপোনালোকে লাষ্ট ব্লগত দেখা পাইছিলে কি আমাক ৱাৰ্নিং দি কেনে এৰি দিছিলে পুলিচে একচুৱেলি আমাৰ ৰাইনক ধৰি লৈছিলে বাট গাইজ ফাইনেলি আজি বহুত দিনৰ পিছত আগত ডিভি কিলাৰ লগাম আৰু এই চাইডে আপোনালোকে দেখা পাইছে আমাৰ ৰাইনো আৰু ৰাইনো বহুতে লাউড উইদাউট ডিভি কিলাৰ যদি উইদাউট ডিভি কিলাৰ লৈ যাওঁ তেতিয়াহ'লে প্ৰব্লেম বাট উইথ ডিভি কিলাৰ একো প্ৰব্লেম নহয় আই গেছ লগাব কাৰণে আৰু ডিভি কিলাৰ লগোৱা হোৱাৰ পিছত আপোনালোকক চাউণ্ড শুনাই আছোঁ এণ্ড গাইজ আজি যিহেতু টিউজডে আছিলে তো মই হনুমান পূজা কৰিব গৈছিলোঁ আৰু মোৰ দেন লাইক 3 weeks হৈ গৈছে আমি পূজা কৰি থকা তো সেইটো অলপ ক্লিপ লৈছিলোঁ তো আপোনালোকে সেইটো চেক কৰক তেতিয়াহ'লে আমি ডিভি কিলাৰ লগাবৰ কাৰণে যাওঁ লেটছ গো গাইজ হনুমান মন্দিৰ একচুৱেলি মোৰ 3 week হৈ গৈছে অলৰেডি কিন্তু মই কেতিয়াও ব্লগ কৰা নাছিলোঁ আজি কৰি আছোঁ আৰু এতিয়া আমি গৈ আছোঁ মন্দিৰ হৈছে ডেকা মোতকৈ 1 week আগৰ পৰা গৈছে আৰু বাকী ইয়াতে লগৰখিনিও আছে সিহঁতেও মেবি যাব নাজানো বাট আমি ৰেগুলাৰ হৈ আছোঁ এভৰি টিউজডে গৈ আছোঁ আৰু লাষ্ট টিউজডে যোৱাতে মই একচুৱেলি য'ত ধূপৰ পেকেট থয় মানে একচুৱেলি তাতে সেনেকুৱাই ডাষ্টবিন নাছিলে তো সেইটো কাৰণে এবাৰ মই কৈ আহিছিলোঁ কি এটা ডাষ্টবিন দিম বুলি তো এতিয়া এটা ডাষ্টবিন লৈ লৈছোঁ আৰু চলো গাইছ এতিয়া হনুমান মন্দিৰ যাওঁ আৰু পূজা কৰি আহোঁ লেটছ গো বয়জ জয় শ্ৰীৰাম লেটছ গো পূজাৰ সামগ্ৰী লৈ ল'লোঁ আৰু এই চাইডে ডাষ্টবিনটো লৈ ল'লোঁ ডেকা আৰু মই পূৰা ৰেগুলাৰ হৈ আছোঁ আজি মোৰ 3rd week হ'ব ইয়াৰ 4th week হ'ব তো এই চাইডে আমি আহি পাইছিলোঁ হনুমান মন্দিৰ আৰু এতিয়া পূজা কৰিম আৰু এই চাইডে আমি ডাষ্টবিনটো দি দিছোঁ আৰু পণ্ডিতজী কৈছে ইয়াতে আমি বহুত জল্দি টিঙো লগাব লাগিব বুলি তো যিমানখিনি পাৰোঁ আমি কৰেংগে পণ্ডিতজী जितना जल्दी होगा उतना करेंगे जितना सकिएगा उतना करिए हाँ जी तो এতিয়া আমি পূজাটো কৰিলোঁ শক্তি চাই ভক্তি আৰু যিমান শক্তি আছে 100% करेंगे जरूर जरूर जय हनुमान सर्व शांति शांति निरापद शांति शांति मंगलम भगवान मंगलम मंगलाय सर्वसिद्धि मंगलाय हरे जय प्रतिपाला जय अंजनी के लाल जय हनुमान আপোনালোকে দেখা পালে কি আমি পূজা কৰি আহিলোঁ আৰু এতিয়া আমি এৰক একচুৱেলি চেঞ্জ কৰিব গৈ আছোঁ উইদাউট ডিভি চাউণ্ড শুনাই দিওঁ ডিভি লগাম সেইটো একচুৱেলি লাইফ টাইমৰ কাৰণে নহয় আমি যেতিয়া ক'ৰবাত ৰাইডত ওলাই যাম যেতিয়া হাইৱেত যাম এণ্ড গাইজ আমি যেতিয়া টাউন এণ্ড গাইজ হিচাপে আমাৰ ফেমিলি মেম্বাৰ আৰু আমি যেতিয়া টাউন বা চিটিত এণ্টাৰ কৰিম তেতিয়া আমি ডিভি লগাই ল'ম একচুৱেলি হাইৱেৰ কাৰণে আমি ডিভিটো খুলি ল'ম লগাবৰ কাৰণে যোনটো টুল থাকে সেই টুলটো আমি মানে লগত লৈ ঘূৰিম এণ্ড গাইজ হিচাপে আপোনালোকে দেখা পাইছে আমাৰ দুটা বেটা এটাৰ নাম এণ্টেনা এটাৰ নাম টিক এণ্টেনা কাম বয় এণ্ড গাইজ সিহঁতে একচুৱেলি আমাৰ বাইকৰ চাউণ্ড শুনা পাই কেনে দেখিছে সিহঁতে বেলেগ চাইডে গৈ আছিলে বাট আমাৰ বাইকৰ চাউণ্ড শুনা পাই কেনে সিহঁতে ৰিটাৰ্ণ বেক কৰিছে এণ্টেনা অ'ৰে ইমান লেতেৰা হৈ গৈছ তই এণ্ড গাইজ হিচাপে এটা আমাৰ বেটা এণ্টেনা আৰু বাপৰে বাপ কেনেকুৱা লেতেৰা হৈ গৈছে আৰে এণ্টেনা কিয় লেতেৰা হৈ গৈছ ইমান তোক গা ধুৱাই নিদিয়ে ৰ বিস্কুট খুৱাই আছোঁ দেই টিক টিক কেনেকুৱা খবৰ ভাল ঐ খং কিয় কৰিছ ইয়াক মৰম নকৰোঁ দেই আমি ঐ টিক মৰম নকৰোঁ ইয়াক নকৰোঁ দেই এণ্ড গাইজ হিচাপে এণ্টেনাক মৰম কৰি থকাৰ কাৰণে টিকৰ খং উঠিছে আৰু এতিয়া আমি ডিভি ইনষ্টল কৰিম আৰু আফটাৰ ডিভি আপোনালোকক চাউণ্ড শুনাই আছোঁ এই চাওক ইয়াক ঐ যা এণ্টেনা যা গৈ কেনে খবৰ ভালনে ক'ত আছিল ইমান দিন শিলচৰ
এণ্ড অল ৰাইট গাইজ এই চাইডে আপোনালোকে দেখা পালে কি আমাৰ এইটো ডিভি হয় একচুৱেলি যোনটো এৰত লাগিব আৰু এটা স্ক্ৰু আছে তো এতিয়া আমি কেনেকৈ কি ইনষ্টল কৰিম দেখাই আছোঁ আপোনালোকক আপোনালোকে দেখা পাইছে এইটো হ'ল ডিভি আৰু উইদাউট ডিভি ইমান ডাঙৰ আপোনালোকে দেখা পাইছে এয়াৰ ফ্ল'ৰ কাৰণে বাট এই চাইডে আমি যদি ডিভিটো লগাই লওঁ পূৰা একদম ষ্টক বাইকৰ নিচিনাই হ'ব তো এতিয়া আমি ডিভিটো লগাই লওঁ এতিয়া আমি ডিভিটো লগাই ল'লোঁ আৰু এতিয়া যে স্ক্ৰু কৰিব লাগিব বাট এনেকৈ উইদাউট স্ক্ৰু এবাৰ আপোনালোকক চাউণ্ড শুনাই আছোঁ কেনেকুৱা আমাৰ ডিভিৰ চাউণ্ড গাইজ দিছোঁ আৰু এতিয়া আমি চাউণ্ড চেক কৰিম এণ্ড গাইজ এই চাইডে আপোনালোকে দেখা পাইছে একদমেই চাউণ্ডলেছ একদমেই চাউণ্ড নাই এণ্ড গাইজ এই চাইডে আপোনালোকে দেখা পাইছে একদম চাউণ্ডলেছ এণ্ড গাইজ এই চাইডে আপোনালোকে দেখা পাইছে আমি ষ্টাৰ্ট কৰি থৈ দিছোঁ বাট একদমেই চাউণ্ড নাই তো ভাবিছে ডিভি লগোৱাৰ পিছত মানে একদমেই চাউণ্ডলেছ হৈ গৈছে চাউণ্ডে নাই দেখিছ এতিয়া ফাইন নাকাটে আৰু ঐ ইডিয়েট গৰম উঠি গৈছে ডিভিটো লগাই ল'লোঁ আৰু এই চাইডে গোটেই স্ক্ৰু এণ্ড অল গোটেইখিনি কৰি ল'লোঁ আৰু এতিয়া আমি চাউণ্ড চেক কৰিম ঐ পাইলট এণ্ড গাইজ এই চাইডে আপোনালোকে দেখা পাইছে এইটো একদম আইডেলত একদম ল' চাউণ্ড এনেকুৱা নালাগে কি আমি এক্সজষ্ট লগাইছোঁ আৰু এতিয়া ৰেপ কৰা অলপ অলপমান হালকা আছে হা এতিয়া ইচিও অলপ হেৰি কৰিব লাগিব ন এণ্ড গাইজ এই চাইডে আপোনালোকে দেখা পাইছে পূৰা ফুল ৰেপ কৰি আছে আৰু ফুল ৰেপ কৰাৰ পিছত কেনেকুৱা চাউণ্ড আপোনালোকে দেখা পালে কি আমি ডিভি লগাই ল'লোঁ আৰু এতিয়া আমি মটৰ ব্লগিঙত আপোনালোকক চাউণ্ড শুনাই আছোঁ শুনা পাই আছে কেনেকুৱা চাউণ্ড আহি আছে একচুৱেলি পূৰা চাইলেণ্ট কিলাৰ হৈ গৈছে এতিয়া ছেট আপোনালোকে দেখা পালে কি আমি চাউণ্ড কমাই ল'লোঁ একচুৱেলি ডিভি লগাই কেনে আৰু এক্সজষ্ট খুলিব দৰকাৰ নপৰিলে আৰু এৰৰ কাৰণে সেইকাৰণে ৰখি আছিলোঁ জাষ্ট বিকজ এৰৰ মানে আপোনাৰ ডিভিৰ লগত আহে আৰু একৰাৰ এটা মডেল আছে য'ত ডিভিৰ লগত আহে বাট একদমেই চাউণ্ড লৈছে এনেকুৱা লগাই নাই কি আমি ষ্টকৰ যোনটো চাইলেঞ্চাৰ তাতকৈও কম একচুৱেলি যিহেতু আমাক ৱাৰ্ণিং দি কেনে ফাইন নাকাটিলে তো তাৰ বাবে আমি আৰু মানে সেই ভুলটো যেন নকৰোঁ চিটিৰ মাজত এনে হাইৱেত কেতিয়াবা গ'লোঁ হাইৱেত আমি ডিভি খুলি দিলোঁ বা ছানডে কেতিয়াবা ৰাইড গ'লোঁ তেতিয়া আমি ডিভি খুলি যাম ইজ দি এডভান্টেজ অফ এৰো প্ৰপাৰ ইঞ্জিনৰ চাউণ্ড শুনা পাই আছোঁ আগতে একচুৱেলি ইঞ্জিনৰ চাউণ্ড শুনাই নাপাওঁ বাট এতিয়া পূৰা প্ৰপাৰ অকল ইঞ্জিনৰে চাউণ্ড শুনা পাই আছোঁ কাৰোৱে একো ৰিয়েকশ্যন নাই কিবা আহি আছে যাই আছে টিভি লগাই ল'লোঁ আমাৰ ৰাইনত আৰু চাউণ্ডটো আপোনালোকে শুনা পালে আৰু লগতে একচুৱেলি মোৰ এটা প্ৰব্লেম হৈ আছে সেই প্ৰব্লেমৰ কাৰণে মই বহুত দিন একচুৱেলি ব্লগ দিব পৰা নাই মোৰ বেকত একচুৱেলি এটা ইঞ্জাৰী হৈছে আৰু সেইটো কাৰণে মানে 4-5 দিন হ'ল এনেকুৱা ডক্টৰৰ তাতে গৈছোঁ আৰু ডক্টৰৰ তাতে যাই কেনে গোটেইখিনি আমি ট্ৰিটমেণ্ট কৰি আহিছোঁ আজিও আৰু লাষ্ট এটা ট্ৰিটমেণ্ট কৰিব আছে হোপ আজিৰ পৰা আমি ভাল পাই যাওঁ একচুৱেলি এটা ট্ৰিটমেণ্ট চলি আছে তো সেইটো কাৰণে ভাবিছোঁ কি আপোনালোকক দেখাই দিওঁ কিহৰ কাৰণে মই ইমান লেট হৈ আছোঁ ব্লগ কৰিব পৰা নাই সেইটো আপোনালোকক দেখাই দিওঁ এইখিনি জেগাত আছে মেইনলি কিন্তু মোৰ ডিষ্ট্ৰিবিউট নাই ইঞ্জাৰী হ'ল এটা কাম কৰি থাকোঁতে বেকত আৰু সেইটো কাৰণে গাইজ মই ইমান এক্টিভ হ'ব পৰা নাই মটৰ ব্লগিং বা ব্লগিঙত আৰু এতিয়া আমি এটা জেগাত গৈ আছোঁ এজ এ পিলিয়ন ডেকাদাৰ লগত মই গৈ আছোঁ এই চাইডে পাপু কি লাগে আৰু কি আছিল কাৰ নাই নহ'ব এতিয়া ব'ল নহ'ব এণ্ড গাইজ তেতিয়াৰ পৰাই কৈ আছে লেট হ'ব বুলি আৰু এতিয়া কৈ আছে কি বাবু তোৰ বাবু ঐ চাবিটো দি দে তাক সেই চাইডে আমাৰ বগাদা আহি পাই গৈছে আৰু বগাদা এই চাইডে গ্লেমাৰ লৈ কেনে আৰু আজি গ্লেমাৰ এণ্ড গাইজ এই চাইডে আমি এতিয়া এটা জেগাত গৈ আছোঁ আৰু ক'ত গৈ আছোঁ দেখা
ডেম্পত ছামাৰ ভাইব ল'ব যাই আছোঁ এণ্ড গাইজ যিহেতু আপোনালোকে গম পায় কেনেকুৱা গৰম দিছে তো তাৰ বাবে আমি এটা জেগাত গৈ আছোঁ আৰু মই আজি পিলিয়ন হিচাপে আজি ব্লগিং কৰি কিনে যাম হ'ল একচুৱেলি মই এইকেইদিন পূৰা বেড ৰেষ্টত আছিলোঁ আৰু কি মোৰ এটা ইঞ্জাৰী হৈছিলে বেকত একচুৱেলি মাছাল ইঞ্জাৰী হৈছিলে আৰু তাৰ পৰা ফিজিঅ'থেৰাপিছত তাতে গৈ কিনে একচুৱেলি থেৰাপি লৈ আছিলোঁ এতিয়া অলপমান ৰিলেক্স হৈছোঁ আৰু সেইটো কাৰণে এইখিনি পাৰোঁ সিমানখিনি মানে অলপ ক্লিপ হ'লেও মই মানে ৰাখি থৈ দিছোঁ বনাই আছিলোঁ ব্লগিং কৰি আছিলোঁ তো গাইজ আজি গোটেই পেকেজ এটা ইমানকেইদিনৰ একেলগতে এটা পেকেজ দিম আজি আৰু এতিয়া গৈ আছোঁ এটা আমি লোকেশ্যনত যিহেতু বহুত বেছি গৰম তো আজি আমি এটা জেগাত গৈ আছোঁ চুইমিং কৰিবৰ কাৰণে একদম ওচৰত আহি পাইছোঁ লোকেশ্যনটোৰ আৰু লৈছোঁ কিয় কাৰণে মই চুইমিং কৰিব নাজানো আৰু এতিয়া আপোনালোকক নাজাৰা দেখাই আছোঁ চুইমিং নাজানো গাইছ সেইটো কাৰণে লাইফ জেকেট মাষ্ট বি নহ'লে আৰু মই যদি ডিলিট হৈ থাকোঁ মোৰ চেনেল হুইচেলটো মাৰি ল'ম হুইচেলো আছে যদি ডুবিব অলপ আৰু মই যদি ডিলিট হৈ যাওঁ মোৰ চেনেলটো কোনে চাব ঐ কোনে গ'ল এইটো ভাই চাহাব এবাৰ জীৱনত মই ডুবিছিলোঁ এই ল'ৰাটোৰ কাৰণে ডুবিছিলোঁ তেতিয়াৰ পৰা ভয় পুৰা ইয়াতে কিমান দূৰ আছে না এনে কৈছি এতিয়া মই মানে বহুত দিনৰ পিছত এনেকুৱা অপেন স্পেচত য'ত মানে এনেকুৱা পুখুৰী টাইপৰ কি ক'ম বে পুখুৰী নদী ডেম অ' ভাই মই যদি লৈ আহিবি দে মোক আমাৰ আৰ্মিকেইটা মই এনেকুৱাই ঠিক আছোঁ বে নাই মই এনেকুৱাই ঠিক আছোঁ শিকাই আছে নেকি এইটোৱে গাইজ জেগা এটাই আমাক শিকাই আছে কিন্তু মোৰ কনফিডেণ্ট বিল্ড আপ হোৱা নাই কিয় কাৰণে মই বিশ্বাস নকৰোঁ ইহঁতক ৰঞ্জিত মোক ইয়াতে আগে পাৰত টানি টানি লৈ যাব আমাক ফটোমান নোৰ